which design এক্সপেৰিমেণ্টেলত আমি কণ্ট্ৰলটো ৰাখিব লাগিব সেইকাৰণে আমি এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চত কণ্ট্ৰল ৰাখিব পাৰোঁনে আমি এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চত আমি কণ্ট্ৰল ৰাখিব পাৰোঁনে এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চত আমি কণ্ট্ৰল ৰাখিব পাৰোঁনে will that be possible will that be possible no কিয় ৰাখিব নোৱাৰোঁ কাৰণ এটা ফেনমেনন অলৰেডি হৈ গ'ল এটা ফেনমেনন অলৰেডি হৈ গ'ল গতিকে সেই ফেনমেননটোত আমি কি কৰিব নোৱাৰো তাত গৈ পেলাই আমি একো কণ্ট্ৰল কৰিব নোৱাৰো ঠিক আছে গতিকে এইখিনি আছিলে আমাৰ কণ্ট্ৰল ভেৰিয়েবল আৰু ইণ্টাৰভিনিং ভেৰিয়েবল আৰু কনফাউণ্ডিং ভেৰিয়েবল গতিকে কনফাউণ্ডিং ভেৰিয়েবল আৰু এক্সটাৰ্নেল ভেৰিয়েবলৰ মাজত ডিফাৰেন্সটো কি হ'ব extraneous variable মাজত ডিফাৰেন্সটো কি হ'ব extraneous is like all the possible variables that can impact the dependent variable other than independent variable confounding variable will be those extraneous variable which actually impacts the dependent variable other than independent variable ঠিক আছে আমি ঢেৰ extraneous variable আমি ইনক্লুড কৰিব পাৰো আমি ঢেৰ extraneous variable আমি ইনক্লুড কৰিব পাৰো যেনিবা আমি লৈছিলো ইয়াত ইনকাম লৈছিলো আৰু ইয়াত আমি কনজাম্পচন লৈছিলো extraneous variable ঢেৰ হ'ব পাৰে টেষ্টেড প্ৰিফাৰেন্সৰ কথা আহিব অলৰেডি যিখিনি ৱেলথ আছে ৱেলথখিনি কথা আহিব যিখিনি ৱেলথখিনি কথা আহিব তাৰপিছত আৰু কি কথা আহিব ঢেৰ কথা আহিব পাৰে গভৰ্ণমেণ্ট পলিচিজৰ কথা আহিব গভৰ্ণমেণ্টে এটা লিমিটো ছেট কৰি দিব পাৰে যে ইমানখিনি ওপৰত ইউ কেনট স্পেণ্ড তেতিয়াহ'লে এইবিলাক কি হ'ব এক্সটাৰ্নেল ভেৰিয়েবল ঠিক আছে এইখিনি হ'ল দ্য পচিবল চিনেৰিঅ' য'ত নেকি আদাৰ দেন ইনকাম ইহঁতে ইম্পেক্ট কৰিব পাৰে কিন্তু আমি এই ষ্টাডিটো কৰি থকা সময়ছোৱাত ইয়াৰ ভিতৰত বোলে ইহঁত দুটা ইমান এটা ইম্পেক্ট নেপেলালে কিন্তু টেষ্ট এণ্ড প্ৰিফাৰেন্সটো চেঞ্জ হৈ গুচি গ'ল সেইকাৰণে এইটো চেঞ্জ হৈ গুচি গ'ল তেনেকুৱা ক্ষেত্ৰত ইয়াক কি বুলি কোৱা হ'ব কনফাউণ্ডিং ইফেক্ট বা কনফাউণ্ডিং ভেৰিয়েবল গোটেই ইফেক্টটোক কোৱা হ'ব কনফাউণ্ডিং ইফেক্ট বিকজ আমি ভাবিম যে এইটো বহাৰ কাৰণে এই ডিপেণ্ডেণ্ট ভেৰিয়েবলটো বাঢ়ি গুচি গ'ল কিন্তু ইন দ্য মিন টাইম এইটো বহাৰো কিছুমান ইফেক্ট ইয়াত আছে গতিকে এই কনফাউণ্ডিং ইফেক্টটো এক্সপেৰিমেণ্টেল এৰৰ বুলিও কোৱা হয় আৰু ইয়াত আমি এটা ধুনীয়া কানেকশ্যন বনাব পাৰিম ইয়াক যদি এক্সপেৰিমেণ্টেল এৰৰ বুলি কোৱা হয় তেতিয়াহ'লে আমি কণ্ট্ৰল কৰিব পৰা নাই দিছ ইজ এন এক্সপেৰিমেণ্টেল এৰৰ যদি এক্সটাৰ্নেল ভেৰিয়েবলখিনিক আমি যদি কণ্ট্ৰল কৰিব পৰা নাই ডেট মিনছ দে আৰ ক্ৰিয়েটিং এ কনফাউণ্ডিং ইফেক্ট বা এক্সপেৰিমেণ্টেল এৰৰ গতিকে এক্সপেৰিমেণ্টেল এৰৰটো জিৰ' কৰিবলৈ আমি কি কৰিব লাগিব ডেট ইজ কণ্ট্ৰল আমি এইখিনি বস্তুক একে জেগাত ৰাখিব লাগিব আদাৰৱাইজ উই won't be able to see the differences ঠিক আছে এইখিনি বস্তু ক্লিয়াৰ হ'ল এইকেইটা বস্তু ক্লিয়াৰ হ'ল নাই ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল কি ডিপেণ্ডেণ্ট ভেৰিয়েবল কি এক্সটাৰ্নেল ভেৰিয়েবল কি what is control what is confounding variable and what is a intervening variable এইকেইটা বস্তু ক্লিয়াৰ হ'ল নাই কোৱা কাৰণ এইকেইটা বাৰে প্ৰতি সুধিব which type of variable is this সাধাৰণতে ইণ্ডিপেণ্ডেণ্ট ডিপেণ্ডেণ্টে বেছিকে সোধে কিন্তু বাকীকেইটা সোধাৰো চান্স থাকিব কি মই কৈ দিছো নাম্বাৰ 1 ওকে আকৌ এবাৰ কৈ দিছো গতিকে আমাৰ যিখিনি ল'ৰা ছোৱালী আছে দে আৰ মষ্টলি অফ ইকনমিক্স বেকগ্ৰাউণ্ড চ' ইকনমিক্স যদি যোনে পঢ়িছে তেতিয়াহ'লে আমি এটা বস্তু পাওঁ যে ডিমাণ্ড ডিপেণ্ডছ অন প্ৰাইচ ঠিক আছে ইয়াত কি হ'ব ডিমাণ্ড উইল বি আৱাৰ ডিপেণ্ডেণ্ট ভেৰিয়েবল এণ্ড প্ৰাইচ উইল বি আৱাৰ ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ঠিক আছে when price changes demand changes আমি এইটো ডাইৰেকশ্যনত ষ্টাডিটো কৰিছো এইখিনিলৈকে ক্লিয়াৰ আছে তেতিয়াহ'লে ইয়াক কি বুলি কোৱা হ'ব ডিপেণ্ডেণ্ট ভেৰিয়েবল আৰু ইয়াক কি বুলি কোৱা হ'ব ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল তেতিয়াহ'লে all the other variables other than the independent variable
that can impact the dependent variable will be called the extraneous variable. গতিকে আমি extraneous variable এটা যদি সেট বনাও তাত কি হ'ব পাৰে এগেইন ইয়াত আকৌ একেখিনিকে আহিব ইনকাম হ'ব পাৰে মানুহৰ ৱেলথ হ'ব পাৰে সাবস্টিটিউট এণ্ড কমপ্লিমেন্ট গুডছ হ'ব পাৰে সাবস্টিটিউট এণ্ড কমপ্লিমেন্ট গুডছ ইলাষ্টিচিটি এইখিনি হ'ব পাৰে গতিকে এইখিনি হ'বগে এক্সট্ৰেনিয়াছ ভেৰিয়েবল নাও এতিয়া আমি এই ষ্টাডিটো কৰি আছো ধৰা এই ষ্টাডিটো কৰি থকা সময়ত আমি আকৌ আমাৰ প্ৰব্লেমটো কি হ'ল আমি ইনকামে ধৰা প্ৰাইচটো চেঞ্জ হৈছে আৰু ইনকামটো ইনকাম চেঞ্জ হৈ গ'ল তেতিয়া ডিমাণ্ডটো কি হৈ গ'ল ডিমাণ্ডটো কিবা এটা চেঞ্জ হ'ল এতিয়া এই ইফেক্টটো এই ইনকামে যে ইয়াক গৈ পেলাই ইফেক্ট কৰিলে ইয়াকে কোৱা হ'ব কনফাউণ্ডিং ইফেক্ট কিয় কনফাউণ্ডিং ইফেক্ট কোৱা হ'ব কাৰণ আমি ডিমাণ্ডটো চেঞ্জ হ'ল ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলে চেঞ্জটো মেক কৰিলে নে এই এক্সটাৰ্নেল ভেৰিয়েবল কোনোবা এটা চেঞ্জটো মেক কৰিলে উইল গেট কনফিউজ আৰু এই ইফেক্টটোক এক্সপেৰিমেণ্টেল এৰৰ বুলিও কোৱা হয় experimental error. Why experimental error? Because we don't know যে এই সিচুৱেশ্যনটো ইনকামটো সেম ৰখা হলে কি হ'ল আমি ডাইৰেক্টলি কথাটো ক'ব নোৱাৰিম that is why it is called an experimental error আৰু এই ভেৰিয়েবলটো এই এক্সট্ৰেনিয়াছ ভেৰিয়েবলটো যিহেতু ইয়াৰ ইফেক্টটোক মাজত হেম্পাৰ কৰি দিলে গতিকে এইটোক কনফাউণ্ডিং ভেৰিয়েবল বুলি কোৱা হয় ঠিক আছে এতিয়া বুজিলা ৰাণী সবে বুজি পালা বুজিলো সলমান দা বুজিলো ওকে এতিয়া চোৱা এতিয়া এই এক্সপেৰিমেণ্টেল এৰৰটো যদি আমি জিৰ' কৰিবলৈ হয় if we want to minimize the experimental error আমি কনফাউণ্ডিং ইফেক্টটো নাইকিয়া কৰিব লাগিব we have to keep these things are control এইখিনি আমি এটা জেগাত ফিক্স কৰি ৰাখিব লাগিব তেতিয়াহে প্ৰাইচটো চেঞ্জ হলে আমি ডিমান্ড কিমান চেঞ্জ হৈছে আৰু তেতিয়াহে ক'ব পাৰিম যে প্ৰাইচ আৰু ডিমাণ্ডৰ ৰিলেশ্যনটো কেনেকুৱা যদি তেনেকে আমি এইখিনি বস্তু একে জেগাত ৰাখি লওঁ that is called control গতিকে কন্ট্ৰলটো যিমান বেছি হ'ব এক্সপেৰিমেণ্টেল এৰৰটো সিমান কম হ'ব and this is why experimental research studies are heavily dependent upon control সেইকাৰণে কোৱা হয় যে ইয়াত কন্ট্ৰল লাগিব ভেৰিয়েবল খিনি আমি একে জেগাত ৰাখিব লাগিব ঠিক আছে এইকেইটা বস্তু ক্লিয়াৰ হ'ল সবৰে যদি হ'ল সবে y টাইপ কৰি দিয়া এবাৰ because last ঠিক আছে now আমি এটা আৰু এটা ইম্পৰ্টেন্ট টপিক হেতু ফালে আহিম that is আমি এটা ভেৰিয়েবল খিনি ডিফাইন কৰি ললো now we have to be moving towards the measurement scales এটা ভেৰিয়েবল আমি কেনেকে মেজাৰ কৰিম এইখিনি আপুনি কোনে পঢ়িছা statistics যদি কাবা আছিলে then you must have read this আৰু econometrics যদি কাবা আছিলে সাধাৰণতে এইখিনি পঢ়া নহয় econometrics of first chapter টোত থাকে বেসিক যিখিনি মানে গুজৰাটী কিতাপখনৰ ফাৰ্ষ্ট চেপ্টাৰটোত আছে কোনে পঢ়িছা মেজাৰমেন্ট স্কেল গতিকে মেজাৰমেন্ট স্কেলছ কেইটা থাকে মেজাৰমেন্ট স্কেলছ থাকে নমিনেল অৰ্ডিনেল ইন্টাৰভেল এণ্ড ৰেচিঅ ঠিক আছে এই চাৰিটা থাকে আৰু আমি আজিলৈকে আমি সদায় পঢ়ি আছো আমি নমিনেলো পঢ়ি আহিছো আমি অৰ্ডিনেলো পঢ়ি আহিছো আমি ইন্টাৰভেলো পঢ়ি আহিছো আমি ৰেচিঅ পঢ়ি আহিছো বাট আমি আজিলৈকে এইকেইটা কি হয় বহুত কনফিউজিং থাকে যে নমিনেল মানে কি হয় অৰ্ডিনেল মানে কি হয় ইন্টাৰভেল মানে কি হয় ৰেচিঅ মানে কি হয় let's see about nominal scale এতিয়া কিছুমান আমি যেতিয়া সোশিয়াল সায়েন্সৰ আমি ৰিসাৰ্চ বিলাক কৰো তেতিয়া হলে যেনিবা মই যেনিবা আমাৰ সবতছে মানে ফাৰ্স্ট আমি সোশিয়াল সায়েন্সৰ ৰিসাৰ্চৰ টাইপ অফ কোৱেশ্চন আমি দিও we answer on ফেচবুকৰ ৰিলেশনশ্বিপ ষ্টেটাস ঠিক আছে মই এটা ৰিসাৰ্চ কৰিবলৈ দিলো
যে go to your friend list আৰু সবৰে ৰিলেশনশ্বিপ ষ্টেটাস খিনি এটা ভেৰিয়েবললৈ কনভাৰ্ট কৰা তেতিয়াহ'লে ফেচবুকত ৰিলেশনশ্বিপ ষ্টেটাস থাকে সিঙ্গল in a relationship in a open relationship it is complicated married divorce বা বেলেগ কিবা কিবি থাকে এতিয়া এতিয়া এইকেইটা কি হ'লগে these are different events these are different events these are different events single তাৰপিছত ধৰা ৰিলেশনশ্বিপ মেৰিড ডিভোৰ্স এইবিলাক হ'ল এটা ইভেন্ট এতিয়া যদি এই ইভেন্ট বিলাকক মই এটা চাৰ্টেন নাম্বাৰ দি দিওঁ চাৰ্টেন এটা নাম্বাৰ দি দিলোঁ or I can assign numbers or symbols মই এইটোক a দি দিলোঁ বা a নিদি পেলাই সাধাৰণতে আমি যেতিয়া এক্সেল শিটত ডাটা এন্ট্ৰি কৰে তেতিয়াহ'লে এইটোক 1 দিব এইটোক 2 দিব এইটোক 3 দিব এইটোক 4 দিব ঠিক আছে গতিকে এনেকে আমি জাস্ট এটা ইভেন্টক এটা নাম্বাৰ এছাইন কৰি দিছো গতিকে ইয়াক কি বুলি কোৱা হ'ব নমিনেল স্কেল আৰু ইট ইজ জাস্ট টু লেবেল দেম দিস নাম্বাৰ ডাজন্ট মিন এনিথিং ঠিক আছে মই যদি দিওঁ মানে এনেকুৱা ৰুল ইয়াত এপ্লাই নহয় সিঙ্গল ইকুৱেল টু 1 in a relationship equal to 2 married equal to 3 মানে কি হয় মই কৈ দিছো married equal to 3 that doesn't mean that single or relationship plus কৰি দিলে মই married পাই যাম 1 plus 2 equal to 3 the rule of the numbers won't be applicable here এক নম্বৰ মানে ইয়াত নমিনেল স্কেলৰ ক্ষেত্ৰত এইকেইটা বহুত ইম্পৰ্টেণ্ট দেই মানে এইটো একদম এই কনচেপ্টটো একদম ক্লিয়াৰ কৰি যাবা নমিনেল স্কেলত এক নম্বৰতে addition doesn't apply minus doesn't apply subtraction doesn't apply multiplication doesn't apply even division doesn't apply ঠিক আছে আৰু we cannot say যে 1 is greater than or less than 2 or equal to 2 ক'ব নোৱাৰো আমি এই কম্পেৰিজনটো কৰিব নোৱাৰো বিকজ তুমি কেনেকৈ কম্পেয়াৰ কৰিবা single is less than relationship you cannot compare তুমি কি বেসিছত কম্পেৰিজন কৰিবা it is just an event আৰু তুমি হেতু কম্পেৰিজন কৰিব নোৱাৰা গতিকে নাম্বাৰ 1 এইখিনি ৰুল ইয়াত নাখাতে প্লাস মাইনাস মাল্টিপ্লিকেশন ডিভিজন ৰুল নাখাতে তাৰ পিছত 2 নম্বৰতে ইয়াত যোনটো অৰ্ডাৰ সেই অৰ্ডাৰটো নাখাতে অৰ্ডাৰ means 1 is not necessarily less than 2 2 is not necessarily less than 3 ঠিক আছে আৰু এনেকুৱা ক্ষেত্ৰত যিহেতু এডিশন সাবট্ৰেকশন এইখিনি নাখাতে গতিকে মই যদি এখিনি নমিনেল ডাটা 1 2 3 4 ধেৰ নাম্বাৰ আছে 1 2 3 4 5 ৰ ভিতৰত এটা নাম্বাৰ সিলেক্ট কৰি মই ডাটা এন্ট্ৰি কৰি আছো মোক যদি ইয়াৰ সেন্ট্ৰেল টেন্ডেন্সিটো উলিয়াবলৈ দিয়ে I cannot সব বস্তু প্লাস কৰি মই 5 এ ডিভাইড কৰি দিম বা অবজাৰভেশন দি ডিভাইড কৰি দিম we cannot do that কেলে কাৰণ প্লাস মাইনাস ডিভিজন একো নাখাতে গতিকে মই মিন কেনেকৈ উলিয়াম মিন উলিয়াব নোৱাৰো এইটো ক্ষেত্ৰত দা সেন্ট্ৰেল টেন্ডেন্সি that means আমি মিন মিডিয়ান মোডৰ ভিতৰত যদি কিবা এটা সিলেক্ট কৰিব লাগে we have to select the mode মানে সেন্ট্ৰেল টেন্ডেন্সি কোনটো হ'ব যাৰ ফ্ৰিকুৱেন্সি সবতছে বেছি থাকিব মানে সিঙ্গল সবতছে বেছি সিঙ্গল আছে that means that population বা that sample has the central tendency of being single কাৰণ most of the people are there who are only singles বুজি পালা what is nominal scale nominal scale মানে এটো স্কেল আমি যিকোনোটা ইভেন্টক এটা নাম্বাৰ দি অ্যাসাইন করি ঠিক আছে তাক জাস্ট আমি এটো জাস্ট এটা লেভেল 1 এটা ওপৰত মই জাস্ট থাপ্পা মাৰি দিলো ঠিক আছে 1 টা মই থাপ্পা মাৰি দিলো যে 1 মানে এটো দ্যাট সেইকাৰণে সিঙ্গল আমি 1 + 2 কৰিব নোৱাৰো 1 - 2 কৰিব নোৱাৰো and 1 is not less than 2 শুনিবলে এটা অকৱাৰ্ড সিচুৱেশন লাগিছে যে 1 is not less than 2 কেনেকৈ হ'ব কিন্তু আমি ইয়াক 1 or 2 নিদি পেলাই আমি ষ্টাৰ আৰু হেজও দিব পাৰিলো এটুক বোলে ষ্টাৰ এটুক হেজ ইয়াক বোলে মই গছ দি দিলো ইয়াক বোলে মই হাৰ্ট দি দিলো ইয়াক মই ডায়মণ্ড দি দিলো আৰু ইয়াক মই স্পেড দি দিলো দেন আমি ইহঁতৰ মাজত প্লাস মাইনাস কৰিব নোৱাৰো it is just like we are labeling them আমি just for our sake of convenience for the sake of data entry for the sake of playing with the numbers তেতিয়া আমি just এটা নাম্বাৰ এটা অ্যাসাইন কৰি দিছো আৰু এই ক্ষেত্ৰত যোনটো সেন্ট্ৰেল টেন্ডেন্সি হ'ব that will be mode গতিকে এনেকুৱা যদি কোৱেশ্চন আহে in case of nominal data what will be the measure of central tendency always write mode
ক্লিয়াৰ আৰু ইয়াত ষ্টেটিষ্টিকেল সিগনিফিকেন্সৰ যদি টেষ্ট কৰিবলৈ হয় ৰিচাৰ্চ মেথডলজিৰ কাৰণে মনত ৰাখি থৈ দিয়া ইয়াত কাই স্কোৱাৰ টেষ্ট কৰা হ'ব ইয়াত টি টেষ্ট এফ টেষ্ট এইবিলাক এপ্লিকেবল নহয় এইবোৰ এপ্লিকেবল নহয় কেলে নহয় টি টেষ্ট ৰিকুৱায়াৰ্ছ আছ টু এড ডিভাইড মাল্টিপ্লাই এণ্ড সাবট্ৰেক্ট যিটো আমি নমিনেল স্কেলৰ ক্ষেত্ৰত আমি আগতে কৈ থৈ আহিছো যে ৰুলছ অফ নাম্বাৰছ ডাজন্ট এপ্লাই হিয়াৰ ঠিক আছে তাৰপিছত মেজাৰ অফ কোৰিলেশ্যন যদি চাবলৈ হয় তেতিয়াহ'লে আমি কন্টিনজেন্সি কোএফিচিয়েন্ট বুলি জানিব লাগিব আৰু নমিনেল স্কেলটো কিহত ইউজ কৰা হয় এগেইন সাৰ্ভেত ইউজ কৰা হয় এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চত ইউজ কৰা হয় কেলে ইউজ কৰা হয় মোষ্টলি নমিনেল স্কেল যে বেলেগত ইউজ নহ'ব দৰকাৰ নাই ইয়াত হ'ব পাৰে কেলে আমি কি পাইছো যে এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চ কোনে কৰে বিজনেছ অৰ্গেনাইজেশ্যনে কৰে বোলে আমাৰ কেডবেৰীয়ে বোলে এখিনি ডাটা কেডবেৰীক লাগে কেডবেৰী কোম্পানীটো ডাটা লাগে যে 5 ষ্টাৰ কিমানে খাইছে আৰু সিল্ক কিমানে খাইছে 5 ষ্টাৰ এণ্ড সিল্ক তেতিয়াহ'লে সিহঁতি কি কৰিব 5 ষ্টাৰ খোৱাখিনি সিহঁতি কেটেগৰাইজ কৰিব 1 বুলি সিল্ক খোৱাখিনি কেটেগৰাইজ কৰিব 2 বুলি তেতিয়াহ'লে 1 to 1 টোকে সোমাই যাব গতিকে এনেকুৱা ধৰণৰ এক্স পোষ্ট ফেক্টৰ ৰিচাৰ্চত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক বেছিকে আহে চ' ইয়াত কি বুলি হ'ব ইয়াত নমিনেল স্কেল বেছিকে ইউজ কৰা হ'ব ঠিক আছে আৰু এইটোক ভাবিবলৈ মই কৈ দিছো নমিনেল স্কেল কি হয় আমি যে ক্ৰিকেটাৰবিলাকে যে জাৰ্চি পিন্ধে জাৰ্চি নাম্বাৰটো এইটো কিবা মিন কৰে জানো মই এইটো ক'ব পাৰিম নে বিৰাট কোহলিৰ জাৰ্চিটো 18 নাম্বাৰ আৰু ৰোহিত শৰ্মাৰ জাৰ্চিটো 45 নাম্বাৰ 45 প্লাছ 18 ইকুৱেল টু 63 মই ক'ব পাৰিম যে বিৰাট কোহলি প্লাছ ৰোহিত শৰ্মা ইকুৱেল টু সূৰ্য কুমাৰ যাদৱ I cannot tell that because these numbers doesn't add up এই নাম্বাৰখিনি জাষ্ট টু লেবেল দেম 18 মানে আমি গম পাম যে দিছ ইজ বিৰাট কোহলি 45 মানে গম পাম যে ৰোহিত শৰ্মা এই দুটা মই প্লাছ কৰি পেলাই মই সূৰ্য কুমাৰ যাদৱ বনাই দিব নোৱাৰো গতিকে এইটো মনত থাকিবা ইণ্ডিয়ান জাৰ্চি খাতাটো মনত ৰাখিবা নমিনেল স্কেলটো মনত আহি যাব ঠিক আছে আৰু বিৰাট কোহলিয়ে ফিল্ডত কাই কৰি থাকে গতিকে কাই স্কোৱাৰ টেষ্ট সেইটো মনত থাকিব য়েছ আৰু ইয়াত যোনটো চেন্ট্ৰেল টেন্ডেন্সি হ'ব ডেট উইল বি মোড কিয়নো মেডিয়ান উলিয়াবলৈ চোৱা মেডিয়ান আমি কিয় নললো মোড কিয় ললো সেইটোও কৈ দিছো মেডিয়ান আমি কিয় নললো মোড কিয় ললো মেডিয়ান উলিয়াবলৈ হলে আমি ascending descending order we have to arrange them মানে আমি এটা ৰেংকত অৰ্ডাৰ কৰিব লাগিব যে ৰেংক 1ত এইটো ভেৰিয়েবল আছে ৰেংক 2ত ই আছে ৰেংক 3ত ই আছে বাট ইয়াত কি কৈছো ইয়াত আমি ইভেন কম্পেয়াৰো কৰিব নোৱাৰো 1 to 2 তকে ডাঙৰ নে সৰু বিকজ these are just categories যিটো আমি এটা নমিনেল স্কেললৈ লৈ আনিছো গতিকে ইয়াত যেহেতু আমি ascending descending order লগাব নোৱাৰো গতিকে মেডিয়ানো ইয়াত উলিয়াব নোৱাৰি মিনটোতো ওলোৱা দূৰৰে কথা গতিকে আমি অনলি চেন্ট্ৰেল টেন্ডেন্সি আমাৰ থাকি যাব মোড ঠিক আছে গতিকে নেক্সট আমি আৰু এটা স্কেললৈ যাওঁ that will be our ordinal scale কি হয় ordinal scale টো নমিনেল স্কেলতকে এটা স্টেপ আমি ওপৰলৈ আহিলো কেনেকুৱা আমি ইয়াত কি কৰিব পাৰো আমি ইয়াত ৰেংক দিব পাৰো এতিয়া ইকনমিক্সৰ ষ্টুডেন্ট হিচাপে are you guys familiar with cardinal utility and ordinal utility cardinal and ordinal yes cardinal utility কি হয় আমাক সাধাৰণতে শিকোৱা হয় যে cardinal utility is can be measured in numbers ordinal utilities cannot be measured in numbers ঠিক আছে cannot be expressed in numbers which is true কিন্তু আমি যেতিয়া ordinal utility কৰো আমি ইনডিফাৰেন্স কাৰ্ভত আমি এটা utility এটা নাম্বাৰ দিও ন এইটো ইনডিফাৰেন্স কাৰ্ভ বোলে utility equal to 50 এইটো ইনডিফাৰেন্স কাৰ্ভ বোলে utility equal to 40 বোলে 52 তেতিয়া why is that কিয় দিও any answer কিয় দিও আমি নাম্বাৰ ordinal utility আমি কিয় নাম্বাৰ দিও can anyone tell যদি নাম্বাৰ দিও তেতিয়াহ'লে ordinal কেনেকৈ হ'ব ordinal utility কি হয় চোৱা
মই সেইকাৰণে অৰ্ডিনেল স্কেল অৰ্ডিনেল ইউটিলিটি মত থাকিব আমি অৰ্ডিনেল ইউটিলিটিটোত আমি ক'ব পাৰো যে 52 ইজ গ্ৰেটাৰ দেন 50 52 is greater than 50 order যে 52 is greater than 50 by how much we cannot tell মানে we cannot add and we cannot plus minus কৰিব নোৱাৰো মই কিন্তু আমি জাস্ট এটা অৰ্ডাৰ সিলেক্ট কৰিব পাৰিম যে a is greater than b is greater than c ক'ব পাৰিম 52 is greater than 50 by how much we cannot tell আৰু এক ভাগে এইটো কথা চিন্তা কৰিব পাৰা কেনেকৈ চিন্তা কৰিব পাৰা যে এডাল ইনফ্লুৱেঞ্চ কাৰ্ভে তোমাক ইউটিলিটি দিলে 20 আৰু এডালে দিলে তোমাক ইউটিলিটি দিলে 40 that doesn't necessarily mean that this is twice of this কিন্তু cardinal utility ক্ষেত্ৰত 20 into 2 will be 40 this will be valid rules of number will be valid that is why this is called cardinal and ordinal we cannot say that we can only say that 40 is greater than 20 40 is greater than 20 এতিয়া এইটো ক্ষেত্ৰত অৰ্ডিনেল স্কেল আমি কেনেকৈ ইউজ কৰিব পাৰিম অৰ্ডিনেল স্কেল আমি কেনেকৈ ইউজ কৰিব পাৰিম অৰ্ডিনেল স্কেল আমি ইউজ কৰিব পাৰিম যে আমি ধৰা অৰ্ডিনেল স্কেল এনেকুৱা ধৰা মই এটা মানুহক মই হাংগাৰ এটা নাম্বাৰ দিব কৈছো ধৰা হাউ হাংগ্ৰি হি ইজ ফিলিং মই তেওঁক এটা নাম্বাৰ এছাইন কৰিব কৈছো 1 ৰ পৰা 10 0 পৰা 1 ৰ পৰা 10 ৰ ভিতৰত যিকোনো নাম্বাৰ মই তেওঁক এছাইন কৰিব দিছো where 1 will be he is full 10 will be he is extremely hungry তেনেকৈ মানুহখিনিয়ে নাম্বাৰ এছাইন কৰিলে কোনোবা এজনে 10 লিখিলে কোনোবা এজনে 7 লিখিলে কোনোবা এজনে 5 লিখিলে we can say that যদিও এটা সাবজেক্টিভ বস্তু কিন্তু বস জাস্ট সেক অফ আন্ডাৰষ্টেণ্ডিং কৈছো 10 is greater than 7 7 is greater than 5 but that doesn't necessarily mean that this person is twice as much hungry compared to this person is this clear is this clear is this clear ordinal মানে আমি ইয়াত জাস্ট ৰেংকত ভগাব পাৰো আমি জাস্ট ৰেংকত ভগাব পাৰো আৰু ৰেংকত ভগাবলৈ কাৰণে আমি জাস্ট এটা নাম্বাৰ তাত এছাইন কৰিব পাৰো জাস্ট টু এছাইন দ্য নাম্বাৰ সেইকাৰণে আমি এটা নাম্বাৰ এছাইন কৰিব পাৰো তাৰপিছত ইয়াত আমি চোৱা মেজাৰ অফ চেন্ট্ৰেল টেন্ডেন্সি উই কেন ইউজ মেডিয়ান কেলে যিহেতু আমি ৰেংকত ভগাব পাৰো দ্যাট মিন্স উই কেন মেক ইট অৰ্ডাৰ ইন এছেন্ডিং এণ্ড ডিচেন্ডিং অৰ্ডাৰ আমি এছেন্ডিং বা ডিচেন্ডিং অৰ্ডাৰত ইয়াক মই ডিভাইড কৰিব পাৰো এইখিনি ডাটা so this is why তেনেকুৱা ক্ষেত্ৰত this data will be called ordinal scale তাৰপিছত dispersion measures of dispersion ইয়াতটো চোৱা nominal scaleত measures of dispersion আমি একো ইউজে কৰিব নোৱাৰো কাৰণ আমি নাজানো কোনটো কিমান দূৰত আছে গতিকে আমি dispersion কেনেকৈ ইউজ কৰিম কিন্তু ইয়াত আমি কি কৰিব পাৰো percentile deviation ইউজ কৰিব পাৰো এতিয়া চোৱা আজি একদম লাষ্টত ধৰা পাবা percentile is basically a ordinal scale তুমি যি চোৱা ভালছে 99 percentile পোৱা জনে 100 percentile পোৱা জনে 99 percentile জনতকৈ বেছি নাম্বাৰ পাই আছে বুলি মই জানো but I cannot tell how much he is getting more than that তেওঁ নাম্বাৰটো 10ও বেছি পাব পাৰে 20ও বেছি পাব পাৰে we don't know কিন্তু আমি এটো ক'ব পাৰিম যে পাৰ্চেন্টাইলত মানে কি আমি ৰেংক হিচাপে যদি দি দিও that means 100 percentile পোৱা জন এটা ওপৰ ৰেংকত আছে 99 percentile পোৱা জন is that clear আৰু dispersionৰ কাৰণে percentile deviation বা quartile deviation ইউজ কৰিব পৰা যায় যে কিমান পাৰ্চেন্টাইলত তেওঁ কিমান আগত আছে কোৱাৰ্টাইলত তেওঁ কিমান পিছত আছে এনেকুৱা ধৰণৰ তাৰপিছত কোৰিলেশ্যন আমি সবে পঢ়িছো স্পিয়াৰমেনছ কোৰিলেশ্যন কোএফিচিয়েন্ট গতিকে মই যদি কওঁ অৰ্ডিনেল স্কেলত I can use Carl Pearson's correlation coefficient will that be correct or wrong Carl Pearson correlation coefficient আমি ইউজ কৰিব পাৰিম জানো নোৱাৰিম কাৰণ Carl Pearson টো উলিয়াওতে আমি প্লাস মাইনাস ডিভাইড কৰিব লাগিব প্লাস মাইনাস ডিভাইড মাল্টিপ্লাই কৰিব লাগিব which cannot be done on ordinal scale ordinal scale চোৱা nominal scale আৰু ordinal scale মাজৰ ডিফাৰেন্সটো কি তেতিয়া হলে মই কৈ দিছো চোৱা কম্পেয়াৰ কৰি পঢ়িবা তেতিয়া নাপাহৰা চোৱা এফালে আছে ordinal আৰু এফালে আছে nominal ইয়াতো প্লাস মাইনাস ইনটু ডিভিজন নেখাতে ইয়াতো নেখাতে ইয়াত আমি ascending descending order বা rank wise comparison কৰিব পাৰো ইয়াত হেতু নোৱাৰো is that clear ordinal আৰু nominal of the difference বুজি পালা
Yes. তাৰপিছত এতিয়া ইনডিফাৰেন্স কাৰ্ভটো এটা অৰ্ডিনেল স্কেল হ'ব পাৰে ইনডিফাৰেন্স কাৰ্ভ হয় তাৰপিছত আমাৰ ষ্টুডেন্ট বিলাকৰ ৰেংক দিয়ে যে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ৰেংক দিয়ে ফাৰ্ষ্ট ছেকেণ্ড ৰেংক মানে কি ফাৰ্ষ্ট ছেকেণ্ড ৰেংক মানে কি যে ফাৰ্ষ্ট ৰেংক মানে ছেকেণ্ড ৰেংকতকৈ বেছি পালে আমি কিন্তু ক'ব নোৱাৰো যে কিমান বেছি পালে যদি আমি অকল ৰেংকটো চাওঁ সেইকাৰণে চোৱা আমাক মাৰ্কছো দিয়ে আৰু আমাক ৰেংকো দিয়ে এতিয়া চাবা ৰেংক ইজ এ অৰ্ডিনেল স্কেল মাৰ্কসটো আমি পাছত পাম মাৰ্কস ইজ এ ৰেচিঅ' স্কেল তাৰপিছত এটা গ্ৰেড পইণ্ট দিব এইটো এটা বেলেগ টাইপৰ স্কেল ঠিক আছে মাৰ্কসটো চালে আমি ক'ব পাৰিম কিমান বেছি পালে বাট ৰেংকটো চালে ক'ব নোৱাৰো গতিকে ৰেংক ইজ এ অৰ্ডিনেল ঠিক আছে নেক্সট উই আৰ মুভিং টুৱাৰ্ডছ দ্য ইণ্টাৰভেল স্কেল The interval scale is a very interesting scale. Interval scale is a very interesting scale. কেলে চাবা দেই ইণ্টাৰভেল স্কেলত এটা আৰ্বিট্ৰেৰী জিৰ' থাকে এটা এবছলিউট জিৰ' নাথাকে ঠিক আছে কেনেকুৱা ধৰণৰ মই কৈছো চোৱা এতিয়া এটা আৰ্বিট্ৰেৰী জিৰ' থাকে এটা এবছলিউট জিৰ' নাথাকে কেনেকুৱা ধৰণৰ মই কথাটো কৈছো চাবা মানে ইণ্টাৰভেল স্কেল মানে কয় যদি মই এইখিনি নাম্বাৰ আছে ধৰা 70 পৰা 80 আৰু 80 পৰা 90 ঠিক আছে ইণ্টাৰভেল স্কেলত ইয়াৰ পৰা ইয়াৰ জাম্পটো এই প্লাছটো ভ্যালিড প্লাছ 10 টো ভ্যালিড ইয়াৰ পৰা ইয়ালৈ জাম্পটো যে প্লাছ 10 টো ভ্যালিড বাট উই cannot tell that that 20 into 2 equal to 40 we cannot tell this প্লাছ মাইনাছটো ভ্যালিড থাকিব কিন্তু মাল্টিপ্লাই আৰু ডিভিজনটো ভ্যালিড নাথাকিব কোন ক্ষেত্ৰত হ'ব মই কৈ দিছো শুনা তোমালোকে হয়তো টেম্পাৰেচাৰ স্কেলটো শুনিছা টেম্পাৰেচাৰটো কি স্কেলত জোখা হয় এইটো বৰ ধুনীয়া এক্সাম্পল একেবাৰতে বুজি পাবা টেম্পাৰেচাৰটো কি স্কেলত জোখা হয় what scale do you use what unit do you use to measure temperature আরে কোৱা কোনোবাই টাইপ কৰা সেলসিয়াস লিখিবলৈ টাইপ ডিগ্ৰী নেকি yes ডিগ্ৰী সেলসিয়াস আমি সাধাৰণতে ডিগ্ৰী সেলসিয়াস আমি ইউজ কৰো হয় না ডিগ্ৰী সেলসিয়াস ঠিক আছে এতিয়া চাবা দেই বৰ ইন্টাৰেষ্টিং এতিয়া ধৰা 20 ডিগ্ৰী সেলসিয়াস আৰু এটা নাম্বাৰ দিছো মই 40 ডিগ্ৰী সেলসিয়াস ঠিক আছে ইয়াত চোৱা ইয়াত অৰ্ডিনেল স্কেলৰ এটা প্ৰপাৰ্টি ফলো কৰে যে 40 ডিগ্ৰী সেলসিয়াস ইজ মোৰ দেন 20 ডিগ্ৰী সেলসিয়াস গতিকে অৰ্ডিনেল স্কেলৰ যোনটো হেৰি এটো কৰিলে তাৰপিছত দুই নম্বৰ 20 ডিগ্ৰী সেলসিয়াস আৰু 40 ডিগ্ৰী সেলসিয়াসৰ মাজত যোনটো ডিফাৰেন্স that is equal to 20 ডিগ্ৰী সেলসিয়াস yes or no হয় ইয়াৰ পৰা ইয়ালে 20 জাম্প কৰিলে আমি 20 ডিগ্ৰী পৰা 40 ডিগ্ৰী 20 ডিগ্ৰী জাম্প কৰিলে we will get 40 that is true এতিয়া তুমি নিজক সোধা is 40 ডিগ্ৰী সেলসিয়াস twice of 20 ডিগ্ৰী সেলসিয়াস সুধা এইটো হবনে নহব যদি হয় কিয় হ'ব যদি নহয় কিয় নহব কেলে নহব মই কৈছো চোৱা বিকজ তুমি জিৰ' টেম্পাৰেচাৰ ক'ত ধৰিবা তুমি জিৰ' টেম্পাৰেচাৰ তুমি এবছলিউট জিৰ' এটা ধৰিব নোৱাৰা আমি 0 ডিগ্ৰী সেন্টিগ্ৰেডটো কেনেকৈ ডিফাইন কৰো ইট ইজ হুৱেৰ ৱাটাৰ টাৰ্নছ ইনটু আইচ সেইটো যে জিৰ' হ'ব লাগিব এবসেন্স অফ টেম্পাৰেচাৰ বুলি তুমি কেতিয়া ক'বা টেম্পাৰেচাৰ ক'ত নাই যিমান নহয় ঠাণ্ডা হৈ গৈ থাকিব তুমি সেইটো কমি গৈ থাকিব তুমি এটা এবছলিউট জিৰ' ক'ব নোৱাৰা আমি এইটো এটা আৰ্বিট্ৰেৰিলি ধৰি লৈছো এই 0 ডিগ্ৰী সেন্টিগ্ৰেড যোনটো অৰিজিন পইণ্ট দিস ইজ আৰ্বিট্ৰেৰি ডিটাৰমাইন এবছলিউটলি নহয় কাৰণ এইটো আমি কিহৰ বেচিছত ডিটাৰমাইন কৰিছো যে ৱাটাৰটো আইচলে টাৰ্ন হয় কাৰণে 0 ডিগ্ৰী সেন্টিগ্ৰেড does it mean
that temperature is not present. Temperature to by definition kobato present থাকিবই লাগিব লাগিলে যিমান ঠাণ্ডা হওক temperature to 0 কেতিয়াও হ'ব নোৱাৰে absolute sense পাৰিব জানো নোৱাৰে গতিকে তেনেকুৱা ক্ষেত্ৰত ইয়াক ইন্টাৰভেল স্কেল বুলি কোৱা হয় it is confusing but কেলে কৈছো চোৱা you will be really tempted to say that 20 degree centigrade into 2 মানে 20 degree centigrade to double heat কৰি মই যদি 40 degree centigrade বস্তুটো 20 degree centigrade বস্তুটোতকৈ ডাবল গৰম যদি এনেকে কওঁ মই যেতিয়া কেলভিনলৈ যদি মই কনভাৰ্ট কৰি দিওঁ this is 20 degree centigrade is basically 20 degree centigrade is basically 293.15 Kelvin and this is 313.15 Kelvin. 313.15 Kelvin. এতিয়া ইনটু 2 কৰিলে পাম নি তোমাক নেপাম কেলে কাৰণ কেলভিনৰো যোনটো 0 that is not also absolute that is only arbitrary 0 ঠিক আছে যেহেতু ইয়াত প্লাস মাইনাস অকমান ইউজ হয় গতিকে mean measure of central tendency we can use mean ইয়াত ইউজ কৰিব পাৰো কাৰণ mean টো প্লাস মাইনাস কৰি পেলাই উলিয়াব পাৰি standard deviation ইউজ কৰিব পৰা যায় t test টো ইউজ কৰিব পাৰিম f test টো ইউজ কৰিব পাৰিম calculation correlation coefficient টো ইউজ কৰিব পাৰিম এতিয়া ইয়াত তোমালোকৰ বহুতৰ কনফিউজন লাগি থাকিব ইয়াত তোমালোকৰ এটা বহুতৰ কনফিউজন লাগি থাকিব যে arbitrary 0 আৰু absolute 0 মাজত ডিফাৰেন্সটো কি গতিকে এটো ক্লিয়াৰ হ'ব যেতিয়া আমি ৰেশিও স্কেল পঢ়িম এতিয়া ইয়াত এটা absolute 0 থাকিব আৰু ইয়াত আমি twice thrice ক'ব পাৰিম কেলে ক'ব পাৰিম চোৱা I can definitely say that twice 2 centimeter is equal to 1 centimeter into 2 1 centimeter দুটা লগালে মই 2 centimeter পাম কেলে পাম কোৱাচোন because আমি ইয়াৰ 0 টো জানো 0 centimeter is equal to absence of height একো height নাই absence of distance absence of height গতিকে ইয়াৰ যোনটো 0 that 0 is absolute আৰু যেতিয়া আমি 0 টো absolutely define কৰি ললো তেতিয়া 0 তকৈ ইমান বেছি আৰু 0 তকৈ ইমান বেছি I can say that this is twice than this is twice of this কিন্তু can we say 0 degree Celsius is an absence of temperature can I tell that can I say that 0 degree centigrade is the absence of temperature কাৰণ টেম্পারেচাৰটো এনেকুৱা এটা বস্তু লাগিলে যিমানে ঠাণ্ডা নহওক থাকিবই কিবা এটা ভেলুৰ থাকিবই এটা বুজি পালানে অৰ্ডিনেল স্কেল আৰু ৰেশিও স্কেলৰ মাজত ডিফাৰেন্স কি yes এতিয়া চাবা এতিয়া ৰেশিও স্কেলত আমি টুৱাইস থ্ৰাইস এনেকুৱা ধৰণৰ স্টেটমেন্টবিলাক দিব পাৰো টুৱাইস থ্ৰাইস স্টেটমেন্টবিলাক দিব পাৰো মাল্টিপ্লিকেশন কৰিব পাৰো মাল্টিপ্লিকেশন আৰু ডিভিজন কৰিব পাৰো unlike other scales we can multiply and we can divide গতিকে ৰেশিও স্কেল হৈ গ'ল এটা এতিয়া মোক কথা এটা কোৱা যে ইন্টাৰভেল আৰু ৰেশিও কথা যেতিয়া আমি পঢ়িম এই দুটাৰ মাজত ডিফাৰেন্সটো কি যে ইন্টাৰভেলত absolute 0 নাথাকে এটা arbitrary 0 আমি 0 origin ক'ত ল'ম হেতু আমি arbitrarily define কৰি ল'ব পাৰিম this is why absolute টো হৈ যাব আৰু ৰেশিওটো এটা ইয়াত absolute 0 নাথাকিব ইয়াত absolute 0 থাকিব ইয়াত arbitrary 0 নহয় ঠিক আছে এতিয়া in terms of মোক কোৱা in terms of information কোনটো স্কেলে আমাক সবতছে বেছি ইনফরমেশন দিব which scale কোনটো স্কেলে বুলি ভাবা ৰেশিও স্কেল why কেলে হয় মই এবাৰ কৈ দিছো ৰেশিও স্কেল তোমালোকে এবাৰ চাই লোৱা ৰেশিও স্কেলটো কি কাৰণে আমাক সবতছে বেছি ইনফরমেশন দিব এতিয়া চোৱা এতিয়া let's talk a ratio scale
কেলে সবতছে বেছি ইনফৰমেশ্যন দিব চোৱা ৰেচিঅ' স্কেলত যেতিয়া মই 1 চেণ্টিমিটাৰ 2 চেণ্টিমিটাৰ 3 চেণ্টিমিটাৰ দিম এইখিনিয়ে এজ এ লেভেল হিচাপে কাম কৰিবনে লেভেল হিচাপে কাম কৰিব বিকজ এইটো এটা ডিষ্টিংক্ট হাইট এইটো এটা ডিষ্টিংক্ট হাইট এইটো এটা ডিষ্টিংক্ট হাইট গতিকে এটা লেভেল হিচাপে কাম কৰিলেনে যে এই হাইটটোৰ নামটো 1 চেণ্টিমিটাৰ এই হাইটটোৰ নামটো 2 চেণ্টিমিটাৰ আৰু এই হাইটটোৰ নামটো 3 চেণ্টিমিটাৰ হয় নাই গতিকে ই নমিনেল স্কেলৰ কামটো কৰিলেনে ই নমিনেল স্কেলৰ কামটো কৰিলে তাৰপিছত আমি ক'ব পাৰো যে 1 চেণ্টিমিটাৰ ইজ লেছ দেন 2 চেণ্টিমিটাৰ ইজ লেছ দেন 3 চেণ্টিমিটাৰ ই অৰ্ডিনেল স্কেলৰ কামটো কৰিলেনে অৰ্ডিনেল স্কেলৰ কামটো কৰিলেনে কৰিলে তাৰপিছত আমি এইটো ক'ব পাৰিম যে 1 চেণ্টিমিটাৰ পৰা 2 চেণ্টিমিটাৰলৈ যোনটো ডিষ্টেঞ্চ 2 পৰা 3 লে সমান ইণ্টাৰভেল ই ইণ্টাৰভেল স্কেলৰ কামটো কৰিলে ইণ্টাৰভেল স্কেলৰ কামটো কৰিলে তাৰপিছত আমি এইটো ক'ব পাৰো নে যে 1 চেণ্টিমিটাৰ ইনটু 2 ইকুৱেল টু 2 গতিকে ই এটা ৰেচিঅ' হৈ গ'ল গতিকে ই আমাক সবতছে বেছি এমাউণ্ট অফ ইনফৰমেশ্যন প্ৰভাইড কৰে কম্পেয়াৰ টু দ্য আদাৰ স্কেলছ ঠিক আছে যদি কুৱেশ্যনটো এনেকুৱা থাকে হুইচ স্কেল অফ ভেৰিয়েবল প্ৰভাইডছ আছ উইথ দ্য মষ্ট ইনফৰমেশ্যন nominal ordinal interval কোনটো হ'ব কোনটো হ'ব কোনটো হ'ব কোনটো হ'ব কোনটো হ'ব কোনটো স্কেলে সবতছে বেছি এই তিনিটাৰ ভিতৰত কোনটো স্কেলে সবতছে বেছি আমাক ইনফৰমেশ্যন প্ৰভাইড কৰে হুইচ স্কেল ইণ্টাৰভেল হ'বনে ইয়াত ইণ্টাৰভেল হ'ব কেলে ইণ্টাৰভেল হ'ব নমিনেলে আমাক অকল এটা লেভেল ইমান একো নিদিয়ে অৰ্ডিনেলে আমাৰ ৰেংকটো দিলে ইণ্টাৰভেলে আমাক ৰেংকটো দিলে প্লাছ ইটো ৰেংকৰ পৰা সিটো কিমান দূৰত্বত আছে সেইটোও দি দিলে কিমানটো এটা বাউণ্ডাৰীত আছে সেইটোও দি দিলে গতিকে ই অৰ্ডিনেল স্কেলৰ ইনফৰমেশ্যনটো দিছে নমিনেল স্কেলৰ ইনফৰমেশ্যনটো দিছে আৰু কিমানটো ব্ৰেকেটত আছে সেইটোও দি দিছে গতিকে ইণ্টাৰভেল স্কেল এই তিনিটাৰ ভিতৰত যদি মই কম্পেয়াৰ কৰোঁ ইণ্টাৰভেল গিভছ আছ দ্য মষ্ট amount of information. Is this clear? এতিয়া আমি ইয়াতে এটা চাই লওঁ ইয়াতে এটা এখন টেবুল বনাই চাই লওঁ এবাৰ কেনেকৈ হ'ব let's make this আৰু চাই লওঁ কেনেকুৱা ধৰণৰ হ'ব আমি ইয়াত ভেৰিয়েবলখিনি নাম লিখি লওঁ ইয়াত নমিনেল লিখি ললোঁ অৰ্ডিনেল ইণ্টাৰভেল সৰি এইটো লিখিব নালাগিছিল ৰ'বা নমিনেল অৰ্ডিনেল ইণ্টাৰভেল আৰু ৰেচিঅ' ঠিক আছে NOIM এতিয়া লেবেলিঙৰ কামটো লেবেলিং বা নামাকৰণ নমিনেলতো হ'ব অৰ্ডিনেলটো হ'ব ইণ্টাৰভেলটো হ'ব ৰেচিঅ'টো হ'ব ঠিক আছে একো প্ৰব্লেম নাই ascending আৰু descending order ascending বা descending order নমিনেল স্কেলত কৰিব পাৰিম নে নোৱাৰো অৰ্ডিনেলত পাৰিম ইণ্টাৰভেলত পাৰিম ৰেচিঅ'ত পাৰিম ক্লিয়াৰ এইখিনিলৈকে ক্লিয়াৰ ascending descending order পাৰিম আৰামছে yes তাৰপিছত এটা নাম্বাৰৰ পৰা ইটো নাম্বাৰলৈ যোনটো এটা নাম্বাৰৰ পৰা ইটো নাম্বাৰ ধৰা এটা নাম্বাৰৰ পৰা ইটো নাম্বাৰলৈ কিমান ডিষ্টেঞ্চ xi minus xj নমিনেল স্কেলত এইটো কৰিব নোৱাৰো অৰ্ডিনেল স্কেলটো কৰিব নোৱাৰো কিমান দূৰত্বত আছে আমি নাজানো ইণ্টাৰভেলত পাৰিম ৰেচিঅ'ত পাৰিম ঠিক আছে তাৰপিছত twice x thrice x 4x এনেকুৱা ধৰণৰ ইনফৰমেশ্যন বিলাক ইয়াতো নোৱাৰো দিবলৈ বাট ইয়াত পাৰিম
ঠিক আছে এইখিনিলৈকে ঠিক আছে এইখিনিলৈকে তাৰপিছত মেজাৰ্স অফ চেন্ট্ৰেল টেন্ডেন্সি মানে মিন মিডিয়ান মোড চেন্ট্ৰেল টেন্ডেন্সি নমিনেলত আমি অকল মোড পাম অৰ্ডিনেলত উই কেন মোডো পাম মোডো পাই যাম কাৰণ মোডটো মানে হাইয়েষ্ট এমাউণ্ট অফ ফ্ৰিকুৱেঞ্চি যোনটো অৰ্ডিনেল স্কেলত চবতছে বেছি আছে সেইটো আমি চিলেক্ট কৰিব পাৰোঁ মোডো পাম আৰু ইয়াত আমি মেডিয়ানো পাম ইণ্টাৰভেলত মিন মেডিয়ান মোড আটাইকেইটা পাম ইয়াতো মিন মেডিয়ান মোড আটাইকেইটা পাম ঠিক আছে ঠিক আছে ঠিক আছে বুজি পালা এই স্কেল কেইটা বুজি পালা ক্লিয়াৰ হ'ল এই স্কেল কেইটা বুজি পালা ক্লিয়াৰ হ'ল গতিকে কাইলৈকে আমি কোৱান্টিটেটিভ নপঢ়ো কেলে কেলে কোৱান্টিটেটিভ নপঢ়ো কাইলৈকে আমি এটিটিউডনেল স্কেল ইয়াত আমি কেইবাটাও স্কেল পাম লিকাৰ্ট স্কেল আৰু থ্ৰাষ্টন স্কেল এইকেইটা আহে ইভেন অকল লিকাৰ্টটো ভালছে পঢ়ি থলে হ'ব কাৰণ এইটো কুৱেশ্যন সোধে থ্ৰাষ্টন স্কেল এনেই নামত আহিব পাৰে গাটমেন স্কেল বুলি আছে আৰু চিমান্টিক ডেভিয়েশ্যন বুলি এটা আছে আটাইকেইটা আমি চাই লওঁ আৰু এইবিলাক বস্তু বহুত হেল্প কৰিব ইন ইয়ৰ ৰিচাৰ্চ এন্ট্ৰেন্স টেষ্ট কোনোবাই যদি ৰিচাৰ্চ টেষ্ট দিব বিচাৰা কাইলৈকে আমি লিকাৰ্ট স্কেল পঢ়িম লিকাৰ্ট স্কেল তোমালোকে এনেকুৱা ধৰণৰ সাৰ্ভে কিছুমান দিছা নাই য'ত এটা কুৱেশ্যন থাকে যে ষ্ট্ৰংলি এগ্ৰি নিউট্ৰেল ডিছএগ্ৰি ষ্ট্ৰংলি ডিছএগ্ৰি ইভেন ইউটিউবত কেতিয়াবা আহে ইউটিউব সাৰ্ভেত কেতিয়াবা আহে বা অনলাইন যেনেকুৱা সাৰ্ভেত হওক এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক দেখিছা নাই য'ত নেকি আনচাৰটো থাকে ষ্ট্ৰংলি এগ্ৰি বা কাৰোবাক ৰিভিউ ফৰ্ম কাৰোবাক তুমি ৰিভিউ দিছা ফিডবেক ফৰ্মত এই এনেকুৱা ধৰণৰ থাকে নাই এই বস্তুটোক এই এনেকুৱা স্কেলটোক না লিকাৰ্ট স্কেল বুলি কোৱা হয় লিকাৰ্ট স্কেল বা লাইকাৰ্ট স্কেল আই ডোন্ট নো আছামিজ মিডিয়াম এক্সকিউজ মি ফৰ গতিকে তোমালোকে মোক এটা কথা কোৱা এই বস্তুখিনি বুজি পালা নাই নমিনেল কি হয় অৰ্ডিনেল কি হয় ইণ্টাৰভেল কি হয় আৰু ৰেচিঅ' কি হয় স্কেল কেইটা কি হয় ভেৰিয়েবল স্কেল কেইটা য়েছ যদি এইখিনি হৈ গ'ল তেতিয়াহ'লে উই কেন নেক্সট আমি লিকাৰ্ট স্কেল পঢ়িম আমি লিকাৰ্ট স্কেল ইজ কাইণ্ড অফ অৰ্ডিনেল স্কেলৰ নিচিনা আমি নেক্সট উই উইল ডিছকাছ ডেট কাইলৈকে আমি লিকাৰ্ট স্কেল কি হয় থ্ৰাষ্টন স্কেল কি হয় গাটমেন স্কেল কি হয় এই তিনিটা বস্তুৰ ওপৰত পঢ়িম দেন উইল বি মুভিং টুৱাৰ্ডছ ৰিচাৰ্চ ডিজাইন তাৰপিছত ৰিচাৰ্চ মেথডলজিত এইখিনি বস্তুৰ পৰাই প্ৰায় 90% মান কুৱেশ্যন আহিব তোমালোকে আজি এইখিনি বস্তুখিনি পঢ়ি প্লাছ যিমানখিনি পালা তোমালোকে দেখিবা এতিয়া 60% মান কুৱেশ্যন তোমালোকৰ চিনাকি লাগিব ৰিচাৰ্চ ডিজাইন যেতিয়া পঢ়ি দিম 80% মান চিনাকি লাগিব তাৰপিছত আৰু সৰু সুৰা টপিক কিছুমান আছে সেইবিলাক যেতিয়া পঢ়ি দিম 90% অফ দ্য কুৱেশ্যন উইল বি ফেমিলিয়াৰ গোটেইখিনি অচিনাকি কুৱেশ্যন মানে দেখিয়ে চিনি পোৱা কুৱেশ্যন পঢ়ি চালটোতো ওলাবই আনচাৰ আৰু এনেকুৱা আৰু দুটামান টপিক পঢ়ি লওঁ দেন উইল বি মুভিং টুৱাৰ্ডছ আনাডাৰ টেষ্ট আমি আৰু এটা টেষ্ট পাম ঠিক আছে নেক্সট আমি লিকাৰ্ট স্কেল এইখিনি পঢ়োঁ তাৰপিছত চেম্পল চাৰ্ভে কথা পাম তাৰপিছত চাৰ্ভে কেনেকৈ কৰা হয় কি মেথডছত চাৰ্ভে কৰা হ'ব কি মেথডছত ডাটা কালেক্ট কৰা হ'ব গতিকে ইফ ইউ হেভ এনিথিং টু আস্ক বা এনি ডাউট ইউ কেন আস্ক মি কিবা ডাউট যদি আছে এইটো ক্লাছত আগৰ ক্লাছত কিবা মিলাই আজি বস্তুখিনি বুজি পালা নাই ভালছে নমিনেল স্কেল মানে জাৰ্চি নাম্বাৰ সেইটো মনত ৰাখিবা আৰু কোনটো টেষ্ট সিগনিফিকেণ্ট টেষ্ট লাগিব কাই স্কোৱাৰ বিৰাট কোহলি আৰু ৰোহিত শৰ্মাক যদি মই প্লাছ কৰোঁ উই ৱন্ট গেট সূৰ্য কুমাৰ যাদৱ চ' সেইটো মনত থাকিলেই নমিনেল স্কেল মনত থাকি যাব এণ্ড উই কেনট টেল দেট আমি এই বুলিও ক'ব নোৱাৰো যে বিৰাট কোহলি ৰোহিত শৰ্মা 45 ইজ মোৰ দেন 18 45 is more than 18 বা 63 is more than 18 আমি ক'ব নোৱাৰো these are just numbers given just মানে গাড়ী নাম্বাৰ প্লেটৰ নিচিনা এখন গাড়ী যদি নাম্বাৰ প্লেট আছে বোলে 6101 আৰু এখনত আছে বোলে 6102 আমি ক'ব নোৱাৰো যে 6102 is greater than এখন গাড়ী এখনতকৈ ডাঙৰ that doesn't mean anything this is just a number for recognition so this is a nominal scale ঠিক আছে হৈ যাব কাইলৈকে আমি লিকাৰ্ট স্কেল বা এটিটিউডনেল স্কেলৰ পৰা ষ্টাৰ্ট কৰিম